নিধন কৰা গাহৰিৰ বিপৰীতে প্ৰতিগৰাকীক ক্ষতিপূৰণ 10 দিনৰ ভিতৰত আদায় দিয়াৰ ব্যৱস্থা কৰা হৈছে। শ্ৰদ্ধাৰ ৰাইজ, আপোনালোক আটায়ে জানে যে আফ্ৰিকান সোৱাইন ফিভাৰ গাহৰিৰ এক মাৰাত্মক ভাইৰাছজনিত ৰোগ। যিকোনো বয়সৰ গাহৰিৰ এই ৰোগ হ'ব পাৰে। পোহনীয়া তথা বনৰীয়া সকলো গাহৰি এই ৰোগত আক্ৰান্ত হয় আৰু প্ৰায় সকলো ক্ষেত্ৰতে আক্ৰান্ত গাহৰিৰ মৃত্যু হয়। মানুহ আৰু অন্যান্য পশুধনলৈ এই ৰোগ সংক্ৰমিত নহয়। ৰাজ্যখনত প্ৰাদুৰ্ভাৱ হোৱা এই মাৰাত্মক ৰোগবিধৰ নিয়ন্ত্ৰণৰ বাবে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে। যিহেতু এই ৰোগবিধ অতি সংক্ৰামক আৰু এতিয়ালৈ ইয়াৰ কোনো প্ৰতিষেধক চিটা ওলোৱা নাই, গতিকে আক্ৰান্ত গাহৰিবিলাকক নিধন কৰাৰ বাহিৰে কোনো বিকল্প উপায় নাই। এই ক্ষেত্ৰত চৰকাৰে আপোনালোকৰ পৰা সহায় সহযোগিতা কামনা কৰিছে। মই গাহৰি পালকসকলক আহ্বান জনাইছোঁ, আপোনালোকে গাহৰিৰ দেহত যিকোনো ৰোগৰ লক্ষণ দেখাৰ লগে লগে ওচৰৰ পশু চিকিৎসকৰ সৈতে যোগাযোগ কৰক। তেওঁলোকে গাহৰিৰ তেজৰ নমুনা সংগ্ৰহ কৰি পৰীক্ষাগাৰলৈ প্ৰেৰণ কৰিব। তেজৰ নমুনা পৰীক্ষাগাৰত জমা দিয়াৰ 3 দিনৰ ভিতৰত আপুনি ফলাফল লাভ কৰিব। যদি সংক্ৰমণ প্ৰমাণিত হয় তেন্তে গাহৰিবোৰ নিধন কৰাৰ কোনো বিকল্প নাই। নিধন কৰা গাহৰিৰ বিপৰীতে প্ৰতিগৰাকীক ক্ষতিপূৰণ 10 দিনৰ ভিতৰত আদায় দিয়াৰ ব্যৱস্থা কৰা হৈছে। আমাৰ ৰাজ্যৰ গাহৰি পালনৰ এই উদ্যোগটোক পুনৰ স্বাভাৱিক অৱস্থালৈ ঘূৰাই অনাৰ বাবে চৰকাৰে এলানি আঁচনি যুগুত কৰিছে। ইয়াত সহযোগ কৰিছে আন্তঃৰাষ্ট্ৰীয় পশুধন গৱেষণা প্ৰতিষ্ঠান, খাদ্য আৰু কৃষি সংস্থা আৰু অফিচ ইণ্টাৰনেশ্যনেল ডেছ ইপিজুডিছ নামৰ সংস্থাকেইটাই। আহক, আফ্ৰিকান সোৱাইন ফিভাৰ প্ৰতিৰোধ তথা নিয়ন্ত্ৰণৰ বাবে সকলোৱে সজাগ আৰু সচেতন হওক। বন্ধুসকল, মুখ্যমন্ত্ৰীয়ে ASF-ৰ পৰিপ্ৰেক্ষিতত কি মন্তব্য আগবঢ়ালে আপোনালোকে নিশ্চয় দেখা পালে, আৰু কিছুমান আমাৰ ভুৱা সংবাদ মাধ্যমত এটা ভুৱা বাতৰি প্ৰচাৰ হৈছিল যে সোৱাইন ফ্লু হৈছে, সোৱাইন ফ্লু হোৱাৰ কাৰণে বহুতো গাহৰি মৰিছে আৰু গাহৰি বিক্ৰী কৰাত নিষেধাজ্ঞা জাৰি কৰিছে। এয়া সম্পূৰ্ণ মিছা, কাৰণ অসমত বৰ্তমান সোৱাইন ফ্লু হোৱা নাই, সোৱাইন ফিভাৰ হৈছে, যিটো আফ্ৰিকান সোৱাইন ফিভাৰ বুলি ASF বুলি কয়। তো সোৱাইন ফিভাৰ আৰু সোৱাইন ফ্লু দুয়োটা বেলেগ বেলেগ বেমাৰ। যিহেতু সোৱাইন ফিভাৰটো গাহৰিৰ পৰা অকল গাহৰিলৈহে বিয়পে, তাৰ অন্য জীৱলৈ সেই ৰোগ বিয়পি নাযায়। তো মানুহৰ গালৈ ASF কেতিয়াও নাহে। সোৱাইন ফ্লু হয়, কিন্তু বৰ্তমান যিটো বেমাৰ হৈছে গাহৰিৰ সেইটো সোৱাইন ফ্লু নহয়, সোৱাইন ফিভাৰহে হৈছে। গতিকে ভয় খাব নালাগে বন্ধুসকল। তো ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট এটা কৰি জনাব, আৰু এনেকুৱা কৃষি সম্পৰ্কীয় নতুন নতুন আপডেট আৰু এনেধৰণৰ ভিডিঅ' লাভ কৰিবৰ কাৰণে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।